ভাত ৰাইজসকল আজি ৰাতিপুৱাতে ফুল পুলিত পানী দিয়া কৰ্তব্যটো কৰি ললো বহুত বেছি ফুল পুলি নায়েই তেনে নগন্য কেইটামানহে ৰাখিছো মানে আমাৰ ঘৰত আছে ছাগলী আৰু ছাগলী পোৱালি কোমল কোমল ফুল পুলিবিলাক থাকিলে চব লফাল দিয়ে আৰু এফালৰ পৰা খাই যায় এয়া আপোনালোকে মণি প্লেণ্ট জোপা দেখিছে নহয় সেইটোৱেই উদাহৰণ আগটো আছে গুৰিটো নাই পাতকেইটা দেখিলে নে বাৰু আহকচোন আজি আপোনালোকক এটা গাঁৱলীয়া সমাজৰ এটা পৰিৱেশৰ লগত চিনাকি কৰাই দিওঁ আজি মায়ে ধান বহাইছিলে জানেই নহয় যিসকল গাঁৱলীয়া সমাজত বসবাস কৰা লোক আছে ধান বহাতে বহুত বেছি কষ্ট হয় সেয়েহে ভাবিলোঁ মাক অকণমান সহায় কৰি দিওঁ সেয়েহে মই এয়া বহোৱা ধানখিনি পালতে ভালদৰে মেলি দিছোঁ আৰু চাওকচোন এপিনে পাৰ শালিকি চপ আহি খোৱাত লাগিলি বাৰু অৱশেষত এয়া মোৰ ধান মেলা হৈ গ'ল হেল্ল' ভ্ৰমণ আপোনালোক সকলোকে মোৰ আন এটা ভ্লগলৈ স্বাগতম জনাইছোঁ বহুত দিনৰ মই এটা ভ্লগ বনাবলৈ লৈছোঁ আচলতে আমাৰ ঘৰৰ এইখিনিতে ভাগৱত পাঠ হৈ আছে তো অখণ্ড ভাগৱত তালৈকে যাবলৈ ওলাইছোঁ আৰু হ'বলকচোন মই যাওঁ লগতে আপোনালোককো লৈ যাওঁ এইখিনি বা ভ্লগটো আৰম্ভ কৰোঁ সেই সেই ভ্লগটো সকলোবোৰ চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল এয়া ভাগৱতৰ ওচৰত আহি চাকি দিলো আৰু ইয়াৰ পৰিৱেশটো আপোনালোকক অকণমানকৈ দেখাইছোঁ ভাগৱত পঢ়িয়ে আছে বাৰু আৰু এনেকুৱা ধৰ্মীয় অনুষ্ঠানবিলাকত আহিলে মনটো বহুত বেছি পবিত্ৰ লাগে মইতো সি বহুত বেছি ভাল পাওঁ আৰু এইফালে পৰসাদো খাব দিলে তো খুব বেছি ভাল লাগিলে গৈ এতিয়া ইয়াতে অকণমান সময় বহোঁ তাৰপিছত ঘৰলৈ গৈ আছোঁ ভাগৱতৰ পৰা আহিয়ে চাদৰংখিলা পিন্ধি এটা ভিডিঅ' শ্বুট কৰিলোঁ হেয়াৰ কাৰৰ এটা ভিডিঅ' আপোনালোকৰ লগত আগবঢ়াম আজি বা কালিলৈ তো এতিয়া মুখা ধুই এযোৰ হৈ আহিলোঁ তো এতিয়া ভাতৰ লগত খাবলৈ কিবা এটা বনাম একদম মোৰ ষ্টাইলত আজি মুড়িখন বনাম তাকো দহ মিনিটতে হৈ যাব আৰু খাবলৈ ইমান বেছি টেষ্টি হয় আপোনালোকে এবাৰ বনাই খাই চাব পাৰিব ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তাৰ আগতে ভাবিছোঁ অকণমান স্কিনখনৰ যত্ন লওঁ বহুত দিন হ'ল স্কিনৰ ভালদৰে কেয়াৰলা হোৱাই নাই দেখিছোঁ মই স্কিনখন একদম ডাল হৈ গৈছে আৰু একদম স্কিনখন মানে শুকান হৈছে সেয়েহে এটা ফেচপেক লগাওঁ আৰু আপোনালোককো দেখাই থাকিম আকৌ ভিতৰত মাজলৈ যাওঁ আৰু ৰেচিপিটো আপোনালোকে চাই থাকিব আৰু ফেচপেকটো আপোনালোকৰ লগত দেখাম তাত যাওঁ প্ৰথমে মই আপোনালোকক ফেচপেকটো বনোৱাই দেখাই দিছোঁ ফেচপেকটো বনাবৰ কাৰণে এটুকুৰা মই কল লৈছোঁ এটা কলৰ প্ৰয়োজন নহয় তাৰপিছতে কলখিনি ভালদৰে মেচ কৰি ল'লোঁ মানে এটা পেষ্ট বনাই ল'লোঁ কলৰ পেষ্টখিনিৰ লগতে মই এক চামুচ বেচন দিছোঁ দুই চামুচ দৈ গাখীৰ দিছোঁ আৰু ভালদৰে মিহলি কৰি লোৱাত ফেচপেকটো ৰেডি হৈ গ'ল

এয়া চাওক এটুকুৰা কলৰ বাকলি লৈছোঁ বাকলিটোৰ সহায়তে লগাম কল আমাৰ স্কিনৰ কাৰণে যিমান ভাল আমি কলৰ বাকলিটো যে পেলাই দিওঁ সেই কলৰ বাকলিটিও কিন্তু আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয় আৰু কলৰ কথাটো ক'বই নালাগে কলে আমাৰ স্কিনখন স্মুথ কৰাত সহায় কৰে আমাৰ স্কিনৰ যিটো কলেজন সেইটো মানে ইনক্ৰিজ কৰে যাৰ ফলত আমাৰ স্কীণত নতুন কোষ জেনেৰেট হয় আৰু আমাৰ স্কিনখনে মানে এটা নতুন ৰোগ পায় আৰু ইয়াতে মই দিছোঁ বেচন বেচনে আমাৰ স্কিনখন চাফা কৰাত বগা কৰাত সহায় কৰে যদি আপোনালোকৰ কিবা কাৰণত স্কীনখন কলা পৰিছে ভালৰ ৰ'দৰ পখৰ ৰ'দৰ কাৰণে যদি চান টেন পৰিছে সেইখিনি দূৰ কৰিবৰ কাৰণেও কিন্তু বেচনটো ভাল হয় সেইটো কথা মই নক'লেও জানেই আৰু আৰু দৈ দিছোঁ দৈও আমাৰ স্কিনখন মইশ্বৰাইজ কৰে এতিয়া চাওক কলৰ বাকলিটোৰ সহায়তে ফেচবেকটো মই একদম ঘঁহি ঘঁহি লগাই দিছোঁ আৰু মোৰ পিছফালৰ বেকগ্ৰাউণ্ডটো একেবাৰে ইগন'ৰ কৰিব একদম লেতেৰা হৈ আছে মানে টেবুলখন আৰু চাওক মই একদম চকুৰ তলে চলে একদম ধুনীয়াকৈ ব্যৱহাৰ কৰি দিছোঁ ফেচবেকটো দুই বা তিনি মিনিট ভালদৰে এনেকৈ চাওক কলৰ বাকলিটোৰ সহায়ত ফেচপেকটো লগাই ল'ব নাইবা আপোনালোকে হাতেৰেও লগাব পাৰে কিন্তু কলৰ বাকলিটো এনেকুৱা কিছুমান তত্ত্ব আছে যিখিনি আমাৰ স্কিনৰ কাৰণে ভাল হয় তো আপোনালোকে কলৰ বাকলিটোৰ সহায়তে লগাবলৈ চেষ্টা কৰিব তাৰপিছত দহ বা পোন্ধৰ মিনিটৰ কাৰণে ফেচপেকটো শুকাবলৈ ৰখি দিব তাৰপিছত মই ঠাণ্ডা পানীৰ সহায়ত মুখখন ধুই আহিম আৰু ৰিজাল্টটো দেখাই আছোঁ এতিয়া আহক আপোনালোকক মুড়িঘণ্টৰ ৰেচিপিটো দেখাই আছোঁ অলৰেডি এইপিনে দালি এইপিনে ভাজি বনালেই এতিয়া বনাম মুড়িঘণ্ট মুড়ি কণ্ঠখিনি বনাবৰ কাৰণে এয়া মই দুটা মাছৰ মাথা লৈছোঁ এটা পিঁয়াজ কাটি লৈছোঁ দুটা পকা জলকীয়া লৈছোঁ দুটা তেজপাত আৰু এয়া মচুৰ আৰু মগু দালি মিক্স কৰি পেলাই মই আধা ঘণ্টাৰ আগতে তিয়াই থৈছিলোঁ ভালদৰে মই দালিখিনিও ধুই লৈছোঁ আপোনালোকে ইয়াত আদা নহৰু পেষ্টটো ব্যৱহাৰ কৰিব পাৰে এতিয়া মই গেছৰ ওপৰত কুকাৰটো অলপমান গৰম হ'বলৈ দি তাতে মই মিঠাতেলখিনিও দি দিলোঁ মিঠাতেলখিনি যিটো কেঁচা গোন্ধ যোৱাৰ পিছত তাতে মই পিঁয়াজখিনিও দি দিলোঁ আৰু লগতে জলকীয়া আৰু তেজপাত দি ভালদৰে মই পিঁয়াজখিনিও ভাজি ললোঁ পিঁয়াজৰ যিটো কেঁচা গোন্ধ সেইটো যোৱাৰ পিছত ইয়াতে মই মাছৰ মাথা দুটাও দি দিলোঁ যিহেতুকে মাছৰ মাথা দুটা অলৰেডি ভালদৰে ভজা আছে তথাপিতো অকণমান মই ভাজি লৈ পেলাই মাথাখিনি অকণমান ভাঙি দিছোঁ তেতিয়া মানে মুড়িখণ্ডৰখিনিৰ যিটো টেষ্ট বহুত বেছি ধুনীয়া আহে এয়া মাছৰ মাথাটো ভাজি লোৱাৰ পিছত ইয়াতে মই দালিখিনিও যোগ কৰি দিছোঁ দালিখিনি দিয়াৰ পিছতে ভালদৰে মই এবাৰ লৰাই লৈছোঁ তাৰপিছতে মই ইয়াতে জোখ অনুসৰি নিমখ হালধি আৰু মেইন যিটো মছলা মই দিম সেইটো হৈছে মিট মছলা লগতে অকণমান গৰম মছলা অকণমান ৰেড চিলি আৰু অকণমান ধনিয়া পাউদাৰ দিছোঁ আপোনালোকে মছলাখিনি স্কিপ কৰিব পাৰে কিন্তু মিট মছলাটো কিন্তু স্কিপ নকৰিব সেই মিট মছলাটো দিলে মানে মৈঘন্টৰ যিটো গোন্ধ বা যিটো টেষ্ট বহুত বেছি ধুনীয়া আহে তাৰপিছত ভালদৰে গোটেইখিনি মই লৰাই ল'লোঁ লৰাই লোৱাৰ পিছত মই ইয়াতে ডেৰ কাপমান পানী যোগ কৰিছোঁ আপোনালোকে ইচ্ছা অনুসৰি দিব পাৰে তাৰপিছতে পুনৰ মই ভালদৰে গোটেইখিনি লৰাই লৈ পেলাই ইয়াতে ঢাকন লগাই দিছোঁ আৰু মই প্ৰায় চাৰি বা পাঁচটা চিটি লগাই দিলেই এই মুড়িখণ্ডখিনি ছয় বা সাত মিনিটতে ৰেডি হৈ পৰিব মুড়ি খণ্ডখিনি প্ৰেছাৰত ঠাই থৈ আহিছোঁ খুব বেছি সাত বা আঠ মিনিটতে মুড়ি খণ্ডখিনি বনি যায় আৰু খাবলৈ বহুত বেছি টেষ্টি হয় আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব দেই তো মই আপোনালোকক একেবাৰে হোৱাৰ পিছত দেখাম বাৰু তাৰ আগতে এটা বস্তু দেখাবলৈ আহিছোঁ এটা ভাল খবৰ আহি আছে আৰু ভাল খবৰটো কি আপোনালোকে গেটছ কৰি মোক জনাব ঠিক আছে তো মই এতিয়া ক'ত আছোঁ দেখাই আছোঁ দেই ভুলকৈ ৰভা দিছে মানে আমাৰ ঘৰত এয়া পাছফালে ৰভা দি আছে মানে ভাল খবৰ এটা আছে আপোনালোকে ভাল খবৰটো মোক গেটছ কৰি জনাব এতিয়া মই আপোনালোকক কৈ নিদিওঁ বাৰু দেই সময় আহিলে আপোনালোকে গম পাবই বাৰু তো সেইটোৱে পাছফালে আছিলোঁ মুড়ি খণ্টো প্ৰেছাৰত তোলাই থৈ গৈছিলোহে তিনি মিনিট মানৰ পিছত চিটি মাৰিলেই আৰু মই চাৰি বা পাঁচটামান চিটি মৰোৱাৰ পিছত গেছটো অফ কৰি দিলোঁ আৰু এয়া মই গৰমে গৰমে আপোনালোকক পৰিৱেশন কৰি দেখাইছো চাওকচোন কিমান ধুনীয়া হৈছে কালাৰটো নহয় জানো যদি মই আপোনালোকক এই মুড়ি ঘণ্টিনি খোৱাব পাৰিলোঁ হয় তেতিয়া আপোনালোকে ক'লে হয় ভাল বনাইছো নে বেয়া বনাইছোঁ বাৰু নিজৰ তাৰিখ বেছিকৈ আৰু কৰিব নাপায় নহয় জানো তো ৰেচিপিটো বাৰু আপোনালোকে কেনেকুৱা পালে জনাবচোন কালাৰটো দেখিবলৈ ধুনীয়া হৈছে নহয়নে খাবলৈও খুব বেছি ভাল লাগে একদম মাংসৰ নিচিনা লাগে খাবলৈ আপোনালোকে এবাৰ নিশ্চয়কৈ ঘৰত বনাই খাই চাব বাৰু মই তেতিয়াহ'লে ভাত খাওঁগৈ মাৰ যদি ভাত বাঢ়ি ৰেডি কৰি লৈছে তেনেহ'লে আপোনালোকৰ লগত আন এটা ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ বাই বাই বাইদেউ এই ফেচবেকৰ ৰিজাল্টটো দেখাবলৈ পাহৰিলোৱে নহয় আপোনালোকে ফেচপেকটো ধোৱাৰ সময়ত ভালদৰে মুখখন মাছাজ কৰি ধুই দিব আৰু ঠাণ্ডা পানীত ধোৱাৰ পিছত আপোনালোকে দেখিব মুখখন কিমান বেছি হাইড্ৰেট আৰু গ্লয়িং হৈ পৰিছে চাওক স্কিনখন কিমান ধুনীয়াকৈ মইশ্বৰাইজ হৈ পৰিছে আৰু একদম হাইড্ৰেট হাইড্ৰেট লাগিছে স্কীণখন ত' আপোনালোকে এবাৰ এই ফেচ পেকটো ব্যৱহাৰ কৰি চাব ঘৰত খুবেই ভাল হয়